চিয়াঙৰ বানে বিভীষিকাৰ সৃষ্টি কৰিছে জোনাইত। জোনাইৰ মেচাকি চাপৰিত বন্যাৰ্তৰ হাহাকাৰ। ঘৰ ভেটি হেৰুৱাই দিশহাৰা শ শ পৰিয়াল। ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন ৪৮টা পৰিয়ালৰ ঘৰ মাটি। চিয়াং আৰু ব্ৰহ্মপুত্ৰৰ বানে সংহাৰ চলাইছে ধেমাজিৰ জোনাইত। ৪টা দিনে বানৰ মাজত ককবকাই আছে জোনাইৰ বহু অঞ্চলৰ বাসিন্দাই। মেচাকি চাপৰি লাই মেকুৰীত অবৰ্ণনীয় পৰিস্থিতি। চিয়াং আৰু ব্ৰহ্মপুত্ৰৰ বানে মষিমূৰ কৰিলে জোনাইৰ বিভিন্ন অঞ্চল। বানত সৰ্বস্ব হেৰুৱাই হাহাকাৰ কৰিছে এইসকল বন্যাৰ্তই। ঘৰ মাটি সকলো বিলীন হল নদীৰ বুকুত। সকলো হেৰুৱাই এতিয়া দিশহাৰা এইসকল বন্যাৰ্ত। ব্ৰহ্মপুত্ৰত জাহ গল লামাজান মুকলি পথাৰ, উদয়পুৰৰ অৰ্ধশতাধিকৰ ঘৰ মাটি। খোৱাপানী এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিছে এইসকল বন্যাৰ্তই। ৪২টা ঘৰটো এতিয়া মানে একো নাই আৰু খেতি বাতি ইফালে আছিলে কমচে কম ২০০ নলমান আছিলে ইফালে আঁতৰত। এতিয়া চাইছো মানে একেবাৰে নাইকিয়া হৈ গ'ল। ইফালে ভূতৰ ওপৰত দানহ পৰা দি ব্ৰহ্মপুত্ৰৰ খহনীয়াই অঞ্চলসমূহত সৃষ্টি কৰিছে সংহাৰ। নিপকুৰ পানীয়ে বিভীষিকা নমাই আনিছে লখিমপুৰলৈ। ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পই এৰি দিয়া বিশাল জলৰাশিয়ে সৃষ্টি কৰিছে হাহাকাৰ পৰিস্থিতিৰ। বানৰ মাজত দুৰ্বিষহ জীৱন সংগ্ৰাম অব্যাহত ৰাখিছে বন্যাৰ্তই। নগৰগাঁও কৰতিপাৰ শান্তিপুৰ মলুৱালত হাহাকাৰ। গামচুক দোৱাপাৰ কঁঠাল পুখুৰীত বিভীষিকা। বোকাপানী পলসে পুতি পেলোৱা ঘৰসমূহত থকাৰ কোনো পৰিৱেশেই নাই। অনিশ্চিত ভৱিষ্যতক লৈ ৰঙা নদীৰ মথাউৰিত গৰু ছাগলীৰ সৈতে সহাৱস্থান কৰিছে এইসকল দুৰ্ভগীয়া বন্যাৰ্তই। জিলা প্ৰশাসনে এই পৰ্যন্ত গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। ক্ষোভত ফাটি পৰিছে বন্যাৰ্ত। গুলিয়াই মাৰিবলৈ চৰকাৰক আহ্বান এইসকল বন্যাৰ্তই। আজি ৪ ৰাতি হ'ল, কোনো ডিচি নাই, কোনো এছডিচি নাই, গাঁও বুঢ়া নাই, মণ্ডল নাই। গতিকে আমি একো এটা ৰিলিফ নাপালে লোৱা যে সৰু সৰু শিশুক বাই কি খাই জীয়াই থাকিব? কোনো চৰকাৰে যদি ৰিগাৰ্ড নকৰে তেতিয়া আমি কি খাই জীয়াই থাকিম এইখনত? গতিকে আমিও মৰি যোৱাতে কৰ্তব্য হ'ব। ভিতৰতে পানী এৰি দিয়ে, একদম এককাল হৈ যায়, বুকু হৈ যায়, বস্তু এফাল আনেও এফাল গুচি যায় আৰু তাৰ কাৰণেতো আমাক একোৱে নিদিয়ে। যোৱা বছৰ আমাক একো চোৱা নাই, এইবছৰো চোৱা নাই। সেনেকে হ'লে মানে চৰকাৰে আমাক গুলি মাৰি দিয়ক। সোৱণশিৰিৰ বানে সংহাৰ চলাইছে ঢকুৱাখনাত। বৰদৈবামত ৭খনতকৈ অধিক গাঁও জলমগ্ন। ঘৰ দুৱাৰ ৰাস্তা ঘাট সকলো বুৰিল বানত। এককাল এবুকু পানীত হাহাকাৰ কৰিছে এইসকল বন্যাৰ্তই। নপামৰ কৈবৰ্ত গাঁৱত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিছে অঞ্চলবাসীয়ে। চৰকাৰে দিব লাগে এইবোৰ বহুত অসুবিধা, ঘৰ দুৱাৰ নাই, কিবা ৰাস্তা পদূলি নাই, চব এইবোৰ পানীয়ে চব উপঙি যায়। ল'ৰা ছোৱালী খেলিবলৈ স্কুল যাবলৈ নাই, গৰু গাই বান্ধিবলৈ অসুবিধা। একেই পৰিৱেশৰ সৃষ্টি হৈছে গহপুৰতো। বিপদসীমাৰ ওপৰেৰে বৈ অহা ব্ৰহ্মপুত্ৰৰ পানীয়ে প্লাবিত কৰিছে গহপুৰৰ দক্ষিণাঞ্চল। বৰদলনি তলতলি গোপাল জাৰণি ডুবিছে বানত। সৰুতমুলি থোটে চাপৰি লক্ষী চাপৰি জব্বৰ চাপৰিত হাহাকাৰ। খাদ্যৰ অভাৱত হাহাকাৰ কৰিছে গহপুৰৰ এইসকল বন্যাৰ্তই। ৰঙা নদীৰ যি বান্ধ, সেই বান্ধে এই সমস্যা ঘটাইছে। গতিকে মই ক'ব বিচাৰিছোঁ, আমাৰ অসম চৰকাৰ আমাৰ অনুকূল অৱস্থাত প্ৰতিকূল দিয়েছেন। ইফালে সোৱণশিৰিৰ বানৰ কবলত পৰিছে বিহপুৰীয়াৰ শ্ৰী শ্ৰী চাংগিনী সত্ৰ। সোৱণশিৰিৰ বানে সত্ৰখন বুৰাই পেলোৱাত চিন্তিত হৈ পৰিছে সত্ৰৰ ভকতসকল। আমি বানপানীত ইমান কষ্ট কৰি আছোঁ, বখৰ আৰু বখৰণীয়ে। এইবিলাৰ কাৰণে এইটো আমি ঈশ্বৰকে চিন্তা কৰি আছোঁ, আমাক ৰক্ষা কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট DY365।